এইজনী আমাৰ বুই পেহী চেহাটো চাই লওক চেহাটো চাই লওক এইটো ইনষ্টাগ্ৰামৰ আই ডিটো নাই হা ক'ত বি এম ডাব্লিউ চলাই খুব ভাল লাগিছে যিহেতু তো হে গাইজ কি খবৰ আশা কৰোঁ সকলো খবৰ খাতি ভালে চাগে মোৰো ভালে আৰু যোৱাকালি সকাম চকাম ধুনীয়াকৈ হৈ গ'ল আৰু আজি সেই ৰাতিপুৱা আমি ভিডিঅ'টো আৰম্ভণি কৰিছোঁ আৰু গাড়ীখনো ধুনীয়াকৈ অকণমান নিয়ম চিয়ম কৰা হ'ল আৰু আজি যাম নামচাই পিনে অকণমান ওলাই যাম আৰু বাঘ বায়ক হৈমগৈ ডাঙৰ বায়ক যিহেতু আহিছিলে আৰু সখীকো লগ কৰিমগৈ ধুনীয়াকৈ আৰু আজি ডিটেইলছ গাড়ীখনৰ কথা কৈ আছোঁ কি কৰিম কি নকৰিম আৰু কেনেকৈ কি হ'ব আৰু আপোনালোককো লগ পাম ধুনীয়াকৈ আপোনালোকে যদি বিচাৰে তো গোটেই গাড়ীখন দেউলিয়াই দিলোঁ অকণমান বাইক লৈ গৈছিলোঁ এইপিনে ফুৰিবলৈ আৰু এতিয়া বাইহেঁতি এইকেইটা ওলাই আছে এতিয়া আৰু যাম এতিয়া সিহঁতকো থৈ দিমগৈ সখীকো লগ পাম আৰু নামচাইখন অকণমান দেখুৱাম আপোনালোকক আৰু ঘৰ যাব এইজনী আজি চাই থাকিব বলক আৰম্ভণি কৰি দিছোঁ এইখিনি পাছত আজি ঘৰ যাবা হে আকৌ কেতিয়াকৈ আহিবা নাজানা গাড়ীখন কেনেকুৱা লাগিলে মজা লাগিলে না এয়া অকল মজা লাগিলে আৰু বাকী কোন অকল মজা লাগিলে ইনষ্টাগ্ৰামৰ আই ডিটো নাই এটা ধেমালি কৰিছে আমাৰ পেহী হয় এজনী তাৰপিছত এইপিনে যাব কাৰণে ওলাইছে কেতিয়া আহিবি আকৌ গৰম বন্ধ তেতিয়া আহিব লাগিব গাড়ীখন কেনেকুৱা লাগিলে তাৰপিছত এতিয়া ওলাইছে ময়ো ধুনীয়াকৈ ওলালোঁ গা চা ধুলোঁ ৰাতিপুৱা সময়তে গা চা ধুই চব লগালোঁ যিহেতু নতুন গাড়ী ন আৰু ইমানটো আমচাই যাবি নে ফুৰিব হা কিয় নাই জেগা কি কাম কৈ দিবা কি কৈ দিবা তো এতিয়া এইপিনে কালি যিহেতু সকাম হৈছিলে আৰু আজি কামখিনি কৈ আছে ন তাৰপিছত মই যাওঁ নামচাই এতিয়া কাপোৰ চাপোৰ পিন্ধি কিনে যাবলৈ ওলালোঁ এই থাকিব আজি ঘৰত অকলে অকলে থাকিবি না এতিয়া ওলালোঁ এইপিনে এক খোপামান তুলি টোপোলা কি কি তাৰমানে পাই লৈ গৈছে আমাৰ ঘৰটো উদং কৰি থৈ ইছ তামোল চামোল কি কি ভৰাই লৈছে অকল নিবকে আহে দেই এজনী যে আৰু এতিয়া ওলালোঁ ঘৰৰ পৰা ওলালোঁ মানে ওলাব লৈছোঁ আৰু ধুনীয়াকৈ ষ্টাৰ্ট ষ্টাৰ্ট কৰি দিলোঁ গাড়ীখন আৰু আজি অনাৰ পৰা মানে প্ৰথমবাৰ মই নামচাইলৈ লৈ যাম আৰু এতিয়া যাওঁ ন কয় আৰু এতিয়া ওলালোঁ ঘৰৰ পৰা এয়া ৰাস্তা উঠি দিলোঁ এতিয়া মিহি মিহিকৈ গৈ থাকোঁ ডাইৰেক্ট যাম এতিয়া শুনজান শুনজান হৈ পোৱালিটোক থৈ গৈ লৈ বাইহেঁতিক খাই গৈ দিয়া অঁ ঠিক ন মানে অকণমান কাম আছে আৰু কাম চামখিনি কৰি লওঁ গৈ থাকোঁ গৈ থাকোঁ ধুনীয়াকৈ এতিয়া আহি আহি 2 মাইল পালোঁহি এতিয়া নামচাই আৰু এইপিনে টাউন যায় এতিয়া যাম আমি তিনিচুকীয়া চাইডে যিহেতু শুনজান যাম ন এতিয়া গৈ আছোঁ কি হ'ল বলে হে ক'ত বি এম ডাব্লিউ এই অকল গাড়ী ধান্দা এইপিনে অকল বি এম ডাব্লিউ দেখিলা বা এতিয়া গৈ আছোঁ ধুনীয়াকৈ দেখুৱাই থাকিম আৰু সখী আহি আছে এতিয়া সখী ঘৰৰ পৰা ওলাই আহিলে আৰু চলাই খুব ভাল লাগিছে যিহেতু ৱেগনাৰ ন নতুন নতুন গাড়ী যিহেতু টিপ টপ লাগে চলাই এতিয়া গৈ থাকোঁ আগত লগ পাই আছোঁ আৰু এতিয়া বন্ধুসকল বায়ক ধুনীয়াকৈ থৈ আহি এতিয়া নামচাই পালোঁহি এইপিনে সখী এতিয়া ক'ত গৈ আছোঁ সখী এতিয়া গৈ আছোঁ হোটেল নামলাও নামলাওত অকণমান খানা শ্বুটিং আছে পাঞ্জাৱী ফুড ফেষ্টিভেল চলি আছে বোলে তাত মাতিছে তাত গৈ আহোঁ তাৰপিছত আৰু আৰু মানে কি হ'ব তাৰপিছত আৰু বেলেগ কাম নাই অকণমান বেলেগ এটা ভিডিঅ' কাম আছে সেইটো ভিডিঅ' কাম কৰি পেলাই দুটাই আৰু আজি মানে এৰাৰি হ'ম আৰু তাৰপৰা আকৌ লগ পাম আপোনালোকক দেখুৱাই আছোঁ হোটেল নামলাত কি হ'ব গৈ আছে বলক আৰু আহি গ'লোঁ হোটেল নামলাও দেখিবলৈ পাইছে আৰু এইপিনে সখীহঁতি ধুনীয়াকৈ সখীহঁতৰ কাম লাগি আছে আৰু মই এনেকৈ ছাইটত বহি চাই আছোঁ কি কি ভিডিঅ' কাম আছে বোলে কৰি আছে আৰু ইয়াৰ পৰা অতি সোনকালে ওলাম ভিডিঅ' কামবোৰ কৰি পেলাই আৰু খুব ধুনীয়া লাগে আহিব আপোনালোকে হোটেল নামলাও তো ইয়াৰ পৰা এতিয়া ওলাই যাওঁ বন্ধুসকল ফুৰিলোঁ সখীৰ লগত বহুতখিনি কাম আছিলে কৰিলোঁ আৰু এইপিনে এতিয়া সখী যাব হৈছে বাই বাই আকৌ লগ পাম ধুনীয়াকৈ হোটেলত সোমালোঁ কিবা কিবি কৰিলোঁ কিন্তু খোৱাহে খাবলৈহে নাই একো নাই
এতিয়া ঘৰলৈ যাও হকিকো বিদায় দিলি আপা বাই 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 লগ পাম আকৌ লগ পাম লগ পাই থাকিম আহতে হ্যাঁ এতিয়া পৰা আৰু লাগি যোৱা গাড়ী কামত নিজৰ কামত গতিকে শুভেচ্ছা দিলো ইয়াতো আকৌ ধন্যবাদ ধন্যবাদ নেপাহৰিব পুনৰ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলেন তাতা বাই বাই গৈ আছোঁ এতিয়া বেয়া ৰাস্তাত এয়া দেখিবলৈ পাইছে এটা এনেকৈ বেয়া ৰাস্তা আৰু আমাৰ গাঁৱৰ ৰাস্তাটো কি ক'ব উপায় নাই লাহে লাহে গৈ আছোঁ।